অকল আপোনালোকে চাইছে দীপাংকৰৰ সৈতে ফুলফিল ইয়ৰ ড্ৰিম। আৰু আজি মই বৰ্তমান আছোঁ জ্যোতিদাৰ ঘৰত আছোঁ। আমি সকলোৱে চাইছোঁ জ্যোতিদাৰ দুটি দুটি মনৰ জোনাক যিটো তেজেশ্বৰ কেৰেক্টাৰ কৰি আছে, আমি সকলোৱে দেখিছোঁ জ্যোতিদাক। আজি মোৰ সৈতে আছোঁ জ্যোতিদাৰ ল'ৰা ছোৱালী আৰু ল'ৰা আৰু ছোৱালী। তোমাৰ নামটো কি? মোৰ নাম হৰ্ষ নাৰায়ণ নাথ। হৰ্ষ নাৰায়ণ নাথ। আৰু তোমাৰ? ইনাক্ষী ইন্দিৰা নাথ। ইনাক্ষী, ইনাক্ষী ইন্দিৰা নাথ। বাহ, ইনাক্ষী এটা কমন, এইটো মানে আনকমন নাম। এইটো মিনাক্ষী নামটো শুনিছোঁ বা এইবিলাক শুনিছোঁ, ইনাক্ষী নামটো কেতিয়াও শুনা নাছিলোঁ। বাৰু যি নহওক, ক'ত পঢ়ি আছা তুমি? ক্লাছ থ্ৰী। অঁ, কোন স্কুলত পঢ়া? গুৰুকুল গ্ৰামাৰ ছিনিয়ৰ ছেকেণ্ডেৰী স্কুল। একো নাই, ভয় নকৰিবা, বিন্দাছ কৈ যাবা, গম পাইছা? লাজ নকৰিবা। তুমি ক'ত কোন স্কুলত পঢ়া? মই গুৰুকুল গ্ৰামাৰ ছিনিয়ৰ ছেকেণ্ডেৰী স্কুল। আচ্ছা, আৰু তুমি তোমাৰ চৰি তুমি এনেই কোন ক্লাছত পঢ়ি আছা বুলি ক'লা? মই এইট, ক্লাছ এইটত ন? অ'কে, তুমি ড্ৰামা চামা কৰা আছে নেকি ইণ্টাৰেষ্ট? নাই, মই ড্ৰামা নকৰোঁ। মই সৰুতে এবাৰ একদম সৰু থাকোঁতে মই এখন চিনেমা কৰিছিলোঁ দেউতাৰ লগত, একদম সৰুতে। আৰু সৰুতে স্কুলত আৰু এনেই ড্ৰামা কৰিছিলোঁ এবাৰ দুবাৰমান, পাছত আৰু নাই কৰা আৰু। তোমাৰ মানে কোনটো লাইনত যোৱাৰ মন তোমাৰ এনেই? মোৰ এইম এইম মই এতিয়ালৈকে ইমান ভবা নাই। তথাপি মানে তোমাৰ কোনটো বস্তু বেছি ৰাপ বেছি, কোনটো বস্তু ইণ্টাৰেষ্ট বেছি তোমাৰ এনেই নাটকত নে বেলেগ কিবাত? মই এতিয়ালৈকে এইটো আইটি ছেক্টৰ যাব যেন লাগে আৰু বেলেগ পঢ়াৰ বাহিৰে যদি মই স্পৰ্টছত মন আছিলে, এয়াই আৰু। স্পৰ্টছ খেলিছিলোঁ আগতে, এতিয়া অলপমান মোৰ দিগদাৰী হয়। কি খেলা বেছি মানে কি খেলা ভাল পোৱা বেছি? ফুটবল খেলোঁ, বঢ়িয়া, স্কুলত ফুটবল খেলোঁ আৰু। তুমি তোমাৰ কথা দেউতাই কৈছিলে যে তুমি এইবিলাক আই টি ছেক্টৰৰ কামবিলাক ভাল পোৱা, চাই পেলাই ভিডিঅ' চিডিঅ'বিলাক, টেকনিকেল গুৰুজি হওক বা কিবা এইবিলাক এনেকুৱা ধৰণৰ ভাল পোৱা ন? বাৰু ইনাক্ষী, তুমি গান চান গোৱা বুলি শুনিছোঁ, হয়নে নহয় কোৱাচোন বাৰু? ন, তুমি ষ্টাৰ মেকাৰটো গান গোৱা ন, হয়নে নহয়? এনেই একো নাই, তুমি কোৱাচোন বাৰু কি গান ভাল পোৱা, কাৰ গান শুনি বেছি ভাল পোৱা? তুমি গান কাৰ গান শুনি বেছি ভাল পোৱা আগতে সেইটো কোৱাচোন। চব গানে শুনি ভাল পোৱা? এতিয়া তুমি কোৱা মোক এটা, তুমি গান শুনাই দিয়া। মানে কি শুনা, ইংলিছ নে হিন্দী নে কি? ৱেষ্টাৰ্ণ? এই ৱেষ্টাৰ্ণ শুনা, হিন্দী। তুমি এটা গান শুনাব লাগিব, এতিয়া কোনটো কাৰ শুনাব, ইংলিছ শুনাবা নে হিন্দী শুনাবা কোৱা। কোৱা। I'm not in my dreams, I see you, I feel you, that is how I know you. Go on, far across the distance and spaces between us, that is how I know you. Go on. Have a... এনেই গৰম ন? বাৰু তুমি এটা কথা কোৱাচোন, তুমি ডাঙৰ হ'লে কি হ'ব বিচৰা? কি হ'বা, ছিংগাৰ, এক্ট্ৰেছ নে বেলেগ কিবা, নে ডাক্তৰ, ইঞ্জিনিয়াৰ, কি হ'ব বিচৰা? আৰ্টিষ্ট। বঢ়িয়া, তুমি পেইণ্টিং মানে কৰি বহুত ভাল পোৱা নেকি? বঢ়িয়া, তেনেহ'লে তুমি ভালকৈ লাগি থাকা। আচ্ছা বাৰু যি নহওক, দাদা এটা মই কথা এটা সোধোঁ আপোনাক, চাওঁ মাইক্ৰফোনটো দিয়াচোন। মানে কি হয়, আমাৰ যিহেতু গাৰ্জেন বা মাক দেউতাকে নিজৰ ল'ৰা ছোৱালীক মানে বহুত ডিমাণ্ড কৰে, মানে যে তই এইটো হ'বই লাগিব বা তই যে নহওক নহৰ নহ এইটো হ'বই লাগিব, বেলেগ হ'ব একো নালাগে, আমাৰ ইচ্ছামতে হ'ব লাগিব। আপুনি কি হোৱাটো বিচাৰে এনে আপোনাৰ যদি সোধা হয় ল'ৰা ছোৱালীক? নহয়, আমাৰো যিটো আমি যেনেকৈ ডাঙৰ হৈছোঁ, আমাকো মা দেউতাই কোনোদিন কেতিয়াও আমি কি হ'ম কি হোৱাটো উচিত সেই বিষয়ে কেতিয়াও আমাক বাধা মানে জোৰ দিয়া নাছিল। আমাৰ যিটো ইচ্ছা, আমাৰ যিটো ক্ষমতা, সেইটোৰ ওপৰত আমি যি কৰিছোঁ মা দেউতাই সেইটো সদায় মানে সেইটোক সদায় ছাপোৰ্ট কৰি আহিছিল। আৰু মই ভাবোঁ যে আজিৰ যুগটোৰ যিটো ডিমাণ্ড, আজিৰ যুগটোৰ যিটো
বিশেষ ডিমাণ্ড, সেই সেই ডিমাণ্ড মতে এওঁলোক আগবাঢ়িব, এওঁলোকৰ আমি ভাল ভাল স্কুলত পঢ়িবলৈ তেওঁলোকক সুবিধা দিছোঁ, ঘৰত পৰিৱেশ দিছোঁ, গতিকে তেওঁলোকে নিজে ছাৰ্ভাইভ কৰিব, তেওঁলোকে বুজি পাব কি হৈ তেওঁলোকে এই পৃথিৱীত আচলতে ছাৰ্ভাইভ কৰিব পাৰিব, সেইমতে তেওঁলোক আগবাঢ়িব। সাংঘাতিক মই মোৰ সপোনটো তেওঁলোকৰ তাত, মই ডক্টৰ হ'ব বিচাৰিছিলোঁ গতিকে সি এতিয়া ডক্টৰ হ'ব লাগিব, বা মই আৰ্টিষ্ট হ'ব কি মই ছিংগাৰ হ'ব খুজিছিলোঁ এওঁ ছিংগাৰ হ'ব লাগিব, এই এইটো বস্তু মোৰ মই ছাপোৰ্ট নকৰোঁ, কাৰণ তেওঁলোকৰ কথা তেওঁলোকে জানিব, তেওঁলোকৰ যুগ বেলেগ, তেওঁলোকৰ সপোন বেলেগ, তেওঁলোকৰ হেৰি বেলেগ, কিন্তু পঢ়া শুনা কৰিবই লাগিব, পঢ়া শুনাটো মূল কথা, পঢ়া শুনা এডুকেশ্যন ছিষ্টেম এটা বনাইছে এইকাৰণে যাতে ল'ৰা ছোৱালী ডাঙৰ হয় ভাল নাগৰিক হওক, সেইটো সেইটো হ'বই লাগিব। এতিয়া যিহেতু এডুকেশ্যন ছিষ্টেম আৰু অলপমান বেছি মানে অলপ ভাল হোৱা বুলি গম পাইছোঁ আৰু, যদি সেইমতে যদি কামখিনি কৰে, যদি ইমপ্লিমেণ্টেশ্যন সেইমতে হয়, হয় হয়, যিটো চৰকাৰে নীতি যদি নীতি লৈছে এডুকেশ্যন ছিষ্টেমৰ ওপৰত, সেইটো যদি সেইমতে কামখিনি কৰে তেনেহ'লে মই ভাবোঁ ল'ৰা ছোৱালীখিনি আৰু বেছি পঢ়াৰ প্ৰতি আগ্ৰহী হ'ব, তাৰ লগতে ভাল হ'ব পাৰিব আৰু, নিজকে ইম্প্ৰুভ কৰিব পাৰিব বেছি আৰু, হয় হয় হয়, যদি সেইমতে ইমপ্লিমেণ্টেশ্যন হয়। হয়, এতিয়া প্ৰথম কথা হ'ল যে আমি যিবিলাক বস্তু শিকি আছোঁ সেইবিলাক তাৰমানে ভকেশ্যনেল নহয়, মানে আজি এটা বিষয় শিকিলে সেই বিষয়টোৰ কোনো ইমপ্লিমেণ্টেশ্যন নাই, মানে সেইটো বিষয় লৈ কি কৰি কি কৰিব সেইটো বিষয় পঢ়ি, হয়নে নহয়, তাৰ কোনো ভকেশ্যনেল ইমপ্লিমেণ্টেশ্যন নাছিল। এতিয়া হয়তো নতুন শিক্ষানীতিত সেইবিলাক অকণমান স্পেচিয়েলাইজ হ'ব, ল'ৰা ছোৱালীবিলাকে এটা ছাবজেক্ট পঢ়াৰ পৰা কিবা এটা কৰি খাব পাৰিব, অন্ততঃ সেইটো আশা কৰা গৈছে, নাজানো এইটো চৰকাৰী মুখপত্ৰত বৰ ভালকৈ আহে, কিন্তু পিছত কথাবিলাক আকৌ বেলেগ হৈ যায়গৈ, সেইটো আমি সময়ত দেখিম কি হয় কি নহয়। বাৰু যি নহওক, তোমালোক দুয়ো ভালকৈ পঢ়া ন, পাহৰি যাব তোকে নামবিলাক, এইটো মোৰে দোষ হয়। বাৰু যি নহওক, তুমি ভালকৈ পেইণ্টিং কৰি থাকা হা, আৰু ক্ৰাফটিঙো কৰা বোলে ন, ভালকৈ কৰি থাকা হা, নিশ্চয় হ'বনে? আৰু কেনেকুৱা আছে দেউতা, তুমি দেখি চিৰিয়েল চোৱা নাই দেউতাৰ, আছে হা, খুব কম চোৱা নেকি? বাৰু যি নহওক, কিবা ক'বা আৰু, অ'কে দিয়া তেনেহ'লে আমি এতিয়া ৰাখোঁ, হ'ব ঠিক আছে দিয়া তেন্তে, ধন্যবাদ, ধন্যবাদ দিয়া সকলোকে, ধন্যবাদ, থেংক ইউ দিয়া, থেংক ইউ।